নমস্কার, টাইমসৰ দখল লৈ আছো। আন এটা গুৰুত্বপূৰ্ণ খবৰ, তলাতল ঘৰ বেদখলমুক্ত কৰাৰ দাবীৰে প্ৰতিবাদ। তলাতল ঘৰৰ তলা বন্ধ কৰি আজি আটাচুৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু তলাতল ঘৰ, ঐতিহাসিক তলাতল ঘৰ এতিয়া বেদখলমুক্ত কৰাৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু আহোমৰ প্ৰাচীন সম্পদসমূহৰ চৌহদ বেদখল হোৱাক লৈ প্ৰতিবাদ। তলাতল ঘৰৰ চাৰিসীমাৰ এলেকাত গৃহ নিৰ্মাণ কৰিছে একাংশ লোকে। প্ৰাচীন সম্পদৰ ভূমিত সাজিছে গৃহ আৰু তলাতল ঘৰৰ ভূমি বেদখলমুক্ত কৰাৰ দাবী তুলিছে আটাচুৱে। পুৱাই তলাতল ঘৰত তলা লগাই সাব্যস্ত কৰে প্ৰতিবাদ। তলাতল ঘৰৰ মূল দ্বাৰত এনেদৰে তলা লগাই প্ৰতিবাদ সাব্যস্ত কৰে আৰু আটাচুৱে দাবী জনাইছে শীঘ্ৰেই তলাতল ঘৰৰ এলেকাত যিসমূহ লোকে ঘৰ সাজিছে তেওঁলোকক বেদখলমুক্ত কৰাব লাগে আৰু সেই স্থানৰ পৰা উঠাই পঠিয়াব লাগে আৰু তাৰ দাবীৰে এনেদৰে পুৱাৰ ভাগতে আজি তলা বন্ধ কৰি তলাতল ঘৰ তলা বন্ধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে আটাচুৱে। আৰু এই দৃশ্য দেখিবলৈ পাইছে একাংশ লোকে এনেদৰে তলাতল ঘৰৰ এয়া মাটিত ঘৰ নিৰ্মাণ কৰিছে, বাসস্থান নিৰ্মাণ কৰিছে, বাসগৃহ নিৰ্মাণ কৰিছে কিন্তু বৰ্তমান সময়লৈকে এইসমূহ প্ৰাচীন ক্ষেত্ৰৰ ভূমিত ঘৰ নিৰ্মাণ কৰাত কোনো প্ৰশাসন কিংবা চৰকাৰে বাধা প্ৰদান কৰা নাই আৰু শীঘ্ৰেই এইসমূহ উচ্ছেদ কৰিবৰ বাবে এনেদৰে আজি আটাচুৱে পুৱাৰ ভাগতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। তলাতল ঘৰৰ সন্মুখত তলাতল ঘৰৰ মূল দুৱাৰ তলা বন্ধ কৰি এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। চাৰিবোৰৰ ভিতৰত অবাধ বেদখল হৈছে আৰু এই বেদখল মুক্তকৰণৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাই আছোঁ, সিভাগে জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ, দাবী উত্থাপন কৰি আহিছোঁ কিন্তু চৰকাৰে এটা কথা কয় পিছ মুহূৰ্ততে কিন্তু তাৰ পৰা আমি ফালৰি কাটি যোৱা দেখা পাইছোঁ যে বেদখল মুক্তৰ কথা কয় কিন্তু বেদখল মুক্ত তেওঁলোকে নকৰে। যে ৰাজনৈতিক মুনাফা লাভৰ কাৰণে কিছুমান কথা বতৰা তেখেতলোকে মেলে মিটিঙে ঠিকেই কয় কিন্তু বাস্তৱ ক্ষেত্ৰত যিবিলাক কাৰ্যসূচী তেখেতলোকে ল'ব লাগে সেই কাৰ্যসূচীৰ পৰা তেখেতলোকে বিৰত থাকে। আজি শিৱসাগৰ জিলা প্ৰশাসনৰ মুৰব্বীজন কোন? শিৱসাগৰ জিলা প্ৰশাসনৰ মুৰব্বীজন এজন অসমীয়া মনৰ মানুহ। আজি ডেভেলপমেণ্টৰ মূল বিষয়বীজন কোন? তেওঁ এজন অসমীয়া মনৰ মানুহ। যে অসমীয়া মনৰ মানুহকেইজন যদি এই শাসনৰ অধিষ্ঠিত হোৱাৰ পাছতো যে বুৰুকেশ্বৰ লেনত থকাৰ পাছতো যদি তেখেতলোকৰ ছত্ৰছায়াত যদি এই মাটিৰ কিনা বেচা যদি হয়, প্ৰহিবিটেড এৰিয়াত যদি মাটিৰ কিনা বেচা, তাতকৈ দুৰ্ভাগ্যজনক কথা আমাৰ কাৰণে কিবা হ'ব পাৰে নেকি? সেইকাৰণে মই আপোনালোকৰ মাধ্যমত এটা বিনম্ৰতাৰে অনুৰোধ জনাব বিচাৰিছোঁ, অসম চৰকাৰক দাবী জনাব বিচাৰিছোঁ, যদি এই ক্ষেত্ৰত চৰকাৰে অনতিপলম ব্যৱস্থা গ্ৰহণ নকৰে, এই মনুমেণ্টছটোৰ সংৰক্ষণৰ ক্ষেত্ৰত যদি চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে, বেদখলমুক্তকৰণৰ ক্ষেত্ৰত যদি চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়া সমগ্ৰ অসম যদি প্ৰতিবাদ হ'ব আৰু সমগ্ৰ অসমৰ ৰাইজে একত্ৰিতভাৱে প্ৰতিবাদ কৰিব। কাৰণ এই তলাতল ঘৰ, ৰংঘৰ, কাৰেংঘৰ কেৱল আহোমৰ সম্পত্তি নহয়, ই অসমীয়া জাতিৰ গৌৰৱ, ই সভ্যতাৰ চানেকী, ই অসমীয়া জাতিৰ শৌৰ্য বীৰ্যৰ প্ৰতীক। গতিকে এই শৌৰ্য বীৰ্যৰ প্ৰতীকক ৰক্ষাৰ স্বাৰ্থত আমি সদৌ টাইমছ ৰাজপথলৈ ওলাই আহিছোঁ আৰু অসমীয়া ৰাইজে তাত সহযোগিতা কৰিব আৰু চৰকাৰৰ বিপক্ষে এটা গণতান্ত্ৰিক আন্দোলনৰ সূচনা হ'ব। Vivo Brightest Diwali Photo Contest ফটকাৰে নহয় চাকি বন্তিৰে জিলিকাই তোলক এইবাৰত দীপান্বিতা। আমালৈ প্ৰেৰণ কৰক আপোনাৰ এখন উজ্জ্বল ফটো, কাৰণ এইবাৰ আহি আছে Vivo Brightest Diwali Photo Contest। অহা 13 আৰু 14 নৱেম্বৰত প্ৰেৰণ কৰক আমালৈ আপোনাৰ এখন ব্ৰাইট ফটো। ফটো প্ৰেৰণ কৰাৰ নম্বৰ হৈছে 7099691519। ভিভো ব্ৰাইটেষ্ট দিৱালী ফটো কণ্টেষ্ট। নিৰ্বাচিত ফটো সম্প্ৰচাৰ হ'ব টাইম 8ত আৰু শ্ৰেষ্ঠ 10খন ফটোৱে লাভ কৰিব ভিভোৰ তৰফৰ পৰা আকৰ্ষণীয় পুৰস্কাৰ। ভিভো ব্ৰাইটেষ্ট দিৱালী ফটো কণ্টেষ্ট।